2024ৰ নিৰ্বাচনলৈ আৰু কেইটামান মাহ বাকী আৰু এই সময়ছোৱাত বিৰোধী ঐক্য মঞ্চ এতিয়া টঙালী বান্ধিছে অভিৱৰ্তন অনুষ্ঠিত হৈছে ইখনৰ পিছত সিখনকৈ গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈছে আৰু কাউণ্টডাউন আৰম্ভ কৰিছে বিৰোধী ঐক্য মঞ্চই আৰু আজিৰ দিনটোতো আমি শেহতীয়া কিছু খবৰ লৈ আহিছোঁ ডিব্ৰুগড় জিলাৰ পুথিভঁৰালত অনুষ্ঠিত হৈছে বিৰোধী ঐক্য মঞ্চৰ ৰাজনৈতিক অভিৱৰ্তন আৰু তাতে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে সিদ্ধান্ত গ্ৰহণ কৰা হৈছে মহা অভিযোগৰ মানসিকভাৱে প্ৰস্তুত হৈ এই যুদ্ধৰ নেতৃত্ব দিব লাগিব আৰু ইতিমধ্যে বিৰোধী ঐক্য মঞ্চই মহা অভিযোগ নামৰ খচৰা সাজু কৰি তুলিছে সেই মন্তব্য দিছে আজি অভিৱৰ্তনৰ অন্তত যে এন ডি এৰ বিৰুদ্ধে অভিযোগনামা মহা অভিযোগনামাৰ খচৰা ইতিমধ্যে প্ৰস্তুত হৈছে আৰু তাৰ পিছতে তেওঁলোকে এই খচৰা প্ৰকাশ কৰিব চৰকাৰখনে কৰি অহা যিবোৰ কাম কাজ যিবোৰত তেওঁলোকে আমাক বিশ্বাসঘাতকতা প্ৰতাৰণা কৰিছে মানে যিবোৰ বিষয়ে প্ৰতিশ্ৰুতি দিলে কিন্তু পালন নকৰিলে ইউ টাৰ্ণ মাৰিলে মানে আমাক ৰাম ঠগন দিলে সাধাৰণ জনতাক জাতীয় বিষয়সমূহত জাতীয় প্ৰশ্নত সেইবোৰক লৈ আমি এখন মহা অভিযোগনামা আমি ইতিমধ্যে গঢ়ি তুলিছোঁ এই খচৰাত কি কি থাকিব চৰকাৰে দিয়া প্ৰতিশ্ৰুতিসমূহ যিবোৰ প্ৰতিশ্ৰুতি চৰকাৰে পালন কৰিব নোৱাৰিলে সেইসমূহৰ সন্দৰ্ভত তাত বিস্তৃতভাৱে থাকিব আৰু এই ঘোষণা পত্ৰখনৰ দায়িত্ব দিয়া হৈছে ৰিপুণ বৰাক আৰু লগতে এই মহা অভিযোগনামা সাজু কৰি তুলিবৰ বাবে দায়িত্ব দিয়া হৈছে ৰকিবুল হুছেইন আৰু অজিত ভূঞাক গতিকে মহা অভিযোগনামা কি কি থাকিব ইতিমধ্যে আমি কৈছোৱেই গতিকে বিভিন্ন অভিযোগ থাকিব চৰকাৰখনৰ বিৰুদ্ধে বিভিন্ন অভিযোগ থাকিব আৰু সেই অভিযোগসমূহ সেই তাৰ খচৰা ইতিমধ্যে প্ৰস্তুত কৰি তোলা হৈছে আৰু তাৰপিছতে ৰাইজৰ মাজলৈ লৈ যোৱা হ'ব তেওঁলোকে যিবোৰ কাম কাজ কৰি আহিছে যিবোৰ তেওঁলোকে দুৰ্নীতি চিণ্ডিকেট কৰা কথা বতৰা মৌলিক যিবোৰ বিষয় এই বিষয়সমূহ আমি ইতিমধ্যে আইডেণ্টিফাই কৰিছোঁ চিনাক্তকৰণ কৰিছোঁ এইবোৰক লৈ মানুহৰ মাজলৈ যাব লাগিব পাঞ্চিং পইণ্ট কি হ'ব লুৰিণ জ্যোতি গগৈয়ে কৈছে যে বিজেপিয়ে বিৰোধী ঐক্য মঞ্চৰ বা ইণ্ডিয়াৰ মনোবল ভাঙিবলৈ বাৰম্বাৰ চেষ্টা অব্যাহত ৰাখিছে শত্ৰু দুৰ্বল হ'লে কোনো আক্ৰমণ নকৰে শক্তিশালী যেতিয়া হৈছে তেতিয়া দেখিছে যে অ' এইবাৰ এওঁলোকৰ লগত যুঁজখনত জিকাৰ তেওঁলোকৰ সম্ভাৱনা তেনেই কম সেইকাৰণে আক্ৰমণ কৰি ডিমৰেলাইজ কৰিবৰ কাৰণে তেওঁলোকে চেষ্টা কৰিছে এইটো চাইকলজিকেল ৱাৰফেয়াৰ 62% ভোটক লৈ এতিয়া বিজেপি চিন্তিত হৈ পৰিছে বিজেপিয়ে বিচাৰিছে যাতে মনোবল ভাঙিব পাৰে বিজেপিয়ে ভয় খাইছে আৰু এই কথা বা এই মন্তব্য কৰিছে লুৰিণ জ্যোতি গগৈ বিজেপিয়ে যিমান ষড়যন্ত্ৰ যিমান এনেকুৱা ধৰণৰ কথা বতৰা অৰুচিপূৰ্ণ অসংস্কৃতিবান অগণতান্ত্ৰিক কথা কৈ যিমান আক্ৰমণ নকৰক লাগিলে যিমান বিজেপিয়ে তেওঁলোকৰ এজেণ্ট ভৰাই বিভিন্ন কথা বতৰা কৈ আমাৰ মানে ঐক্যবদ্ধ যিটো শক্তি ইয়াক ভাঙিবলৈ চেষ্টা নকৰক লাগিলে আমি ডিব্ৰুগড়ৰ পৰা স্পষ্ট আৰু শক্তিশালী বাৰ্তা দিব খুজিছো যে বিৰোধী শক্তি আমি এক হৈ থাকিম একেলগে যুঁজিম কিন্তু বিৰোধী ঐক্য মঞ্চৰ এই যিসমূহ ভাষ্য আছে যে বিজেপিয়ে কৰা যিসমূহ দুৰ্নীতি আছে বা প্ৰতিশ্ৰুতি পূৰণ কৰিব পৰা নাই সেইসমূহ লৈ মহা অভিযোগনামাৰ খচৰা ইতিমধ্যে প্ৰস্তুত কৰা হৈছে বা বিজেপিয়ে ভয় খাইছে বা বিজেপিয়ে কেতিয়াও ইণ্ডিয়াৰ যি একতা বা বিৰোধী ঐক্য মঞ্চৰ যি বিৰোধী ঐক্য মঞ্চক অন্তত বিজেপিয়ে ভয় খাইছে বিজেপিয়ে তেওঁলোকৰ মনোবল ভাঙিব নোৱাৰে এই গোটেইসমূহৰ উত্তৰ দিছে ৰামেশ্বৰ তেলী শিৱসাগৰত উপস্থিত হৈ সাংসদ ৰামেশ্বৰ তেলীয়ে এই সন্দৰ্ভত তেওঁ মন্তব্য কৰিছে তেওঁ কৈছে যে বিজেপিক পৰাভূত কৰাটো ইমান সহজ কথা নহয় আৰু এনেধৰণে এতিয়া 24ৰ ৰণলৈ সাজু হৈছে বিৰোধী ঐক্য মঞ্চ কেইবাখনো গুৰুত্বপূৰ্ণ বৈঠকত তেওঁলোক মিলিত হৈছে আৰু ইফালে যদি চোৱা যায় কিন্তু বিৰোধীৰ এই দাবী যে বিজেপিয়ে ভয় খাইছে আৰু বিজেপিৰ দাবী যে বিৰোধীয়ে বিজেপিক একোৱেই কৰিব নোৱাৰে মুঠৰ ওপৰত এতিয়া আৰম্ভ হৈছে বাকযুদ্ধ আৰু ৰাজনৈতিক যুদ্ধ